সেই যে বাঘটোৱে হৰিণটোক খেদি খেদি ধৰে, তাৰ পাছত যুঁজি যুঁজি হৰিণটোক ভাগৰুৱা কৰি পেলায় আৰু ডিঙিত কামুৰি ধৰি হৰিণৰ গোটেই তেজবোৰ হুহি হুহি খায় আৰু মাংসবোৰ চবাই চবাই কামুৰি খায়। বহুত ভাল লাগে চাই। এইটো কলিতা ছাৰৰ ঘৰ হয়নে? আরে আরে আপনি ভয় কেউ গেছে? মই তেনেকুৱা কাহিনী বৰ বেছি ভাল পাওঁ। হত্যাকাৰীবোৰৰ নাইবা কোনোবা ষ্ট্ৰেঞ্জাৰৰ কাহিনী।